গাইজ वेलकम टू माय यूट्यूब चैनल कपिल ब्लग्स आपन सकलोके स्वागतम जनाइछु। आज एटा नतुन ब्लगर होइते आज मैं गई आसु हरधर्ती एटा वाटरफल है। तो ताলৈ आमी गई आसु मोर लगत आछे आरु भाइटी आछे दुटा। तो आमी आज ताলৈ गई आसु तेतियाहले आहक आज भिडिओটো आरम्भ करू। এতিয়া আমি আহি অকমান মাছ পালোহি মানে কি কম মানে জেগাডোখৰ বহুত মজা লাগিছে কিন্তু আমাৰ অহা অকমান টাইমটো অকমান হেৰি হৈ গ'ল আন্ধাৰ হৈ গৈছে তাকে ভাবিছো যাও নে নাযাও তালৈ মানে এতিয়া অকমান জেগাডোখৰ অকমান ইমান ঠিক নহয় বুলি কোৱা শুনিছো তাকে অকমান ভয়ো লাগিছে চাও তেতিয়াহলে কি কৰো অকমান যাও যিমানডোখৰ যাব পাৰো। जा पाइम नहीं এইডোখৰলৈকে যাব পাৰিম মোৰটোলৈ যদি এইটো এপাৰে এই ভগৱানে এপাৰে সোমালেতো যদিয়ে পাবি ন সেইটো ভাল আপুনি নোযোৱাটো আপুনি কোনো ঠিকনা নাই ন তো গাইজ কালি মানুহজনে কোৱাৰ কাৰণে আমি সেই ঠাইখিনিলৈ নগ'লোঁ কাৰণ ডাঙৰে কিবা এটা কথা ক'লে শুনিব লাগে সেইকাৰণে আমি সেইটো ভাবেই কালি নগ'লোঁ আৰু কালি আমাৰ সন্ধিয়াও হৈ গৈছিলে সেইকাৰণে আজি আমি দিনতে ওলাই আহিছোঁ চাওঁ আজি কিমানখিনি আপোনালোকক দেখাব পাৰোঁ। গাইজ হৰধৰ্তি গৈ আছোঁ মানে ৰাস্তা আপোনালোকে চাব পাৰে একদম পূৰা আপ একদম পূৰা জংঘলৰ মাজে মাজে গৈ আছোঁ। आप जिसको माने आप মানে এওঁলোকে গছজোপা কাটি আছিলে গছজোপা মানে কাটোতে ৰাস্তাতে পৰিলে তো তেওঁলোকে এটা অকণমান চফা কৰি দিছে মানে যাবলৈ ৰাস্তাটো উলিয়াই দিছে তাকে তেনে ইয়াত অকণমান কিবা চাফ চিকুণ কৰি আছে নেকি তেওঁলোকে তেওঁ অকণ ভালকৈ কাটি দিছে তেতিয়া মানে যাব পাৰিম নহ'লে ৰাস্তাটো মানে গোটেইটো ব্লক হৈ গ'ল পটককৈ গছজোপা কাটি দিলে আমি আহি থাকোঁতে তো গাইজ আমি আহি পাই গৈছোঁ হৰধৰ্তি যোনডোখৰ জেগালৈ আহি আছিলোঁ কালি আহিব চেষ্টা কৰিছিলোঁ কিন্তু কালি গধূলি হৈ যোৱাৰ কাৰণে আমি আহিব নোৱাৰিলোঁ সেইকাৰণে আজি আকৌ তাৰ পাছদিনাখন আকৌ আজি আমি আহিছোঁ সেই জেগাটুকুৰা চাবলৈ তাকে চাওঁচোন কি আছে আজিলৈকেতো মই নাম শুনি আছিলোঁ হৰধৰ্তি বুলি আজি ফাৰ্ষ্ট টাইম আহিছোঁ
আৰু ৰাস্তাটো দেখিছে এনেকৈ তললৈ নামি যাব লাগিব মানে এইটো উখোৱা মুখোৱা গোটেই ৰাস্তাটো আৰু এটা শব্দ আপোনালোকে শুনি আছে চাগে একদম পূৰা আপোনাৰ যিটো ৱাটাৰফলটোৰ পৰা শব্দ আহি আছে বহুত দূৰলৈ শব্দ আহি আছে একদম পানী মানে সুত এনি টাইম বৈয়ে থাকে মানে ইমানে মজা জেগাডোখৰ আৰু ৰাস্তাটো মানে চব মানে একা বেকা দি সোমাই যাব লাগিব হৰধৰতি একেবাৰে একদম পইণ্টটো আহি পাই গ'লোহি মানে পুৰা উখোৱা মুখোৱা ৰাস্তা তলেদি আমি আহি আছোঁ এতিয়া বহুত তললৈ সোমাই যাব লাগে আৰু বহুত পিছল গৈ আছোঁ এতিয়া গাইজ ফাইনেলি আমি আহি পাই গ'লো হৰধৰতি তো ইয়াত এটা শিৱৰ মূৰ্তি এটা আছে শিৱৰ মূৰ্তি আছে ধুনীয়াকৈ এটা চিত্ৰ অংকন কৰা আছে এইটোৱে হৈছে হৰধৰতি ৱাটাৰফল আমি বৰ্তমান আহি পাই গ'লোহি বহুত ৰাস্তা একা বেকা ৰাস্তা অতিক্ৰম কৰি একদম পূৰা হাবিয়ে বননিয়ে ঘূৰি ফুৰি এতিয়া আমি বৰ্তমান আহি পাই গ'লো হৰধৰতি তো ইয়াৰ নাজাৰা এবাৰ চাই লওক তো ওপৰৰ পৰা টিকনিৰ পৰা আপোনাৰ বহাই পৰি আছে পানী ভিডিঅ'লে ফটো মাৰিবি আপোনালোকক এটা কথা মই কৈ থওঁ মানে এই যিখন আপুনি এটা এইটো আপোনাৰ ৱাটাৰফলটো দেখিছে নহয় একেবাৰে পাহাৰৰ ওপৰৰ পৰা দুটা শিলৰ মাজেদি এই আপোনাৰ এই পানীখিনি বৈ আহিছে একেবাৰে পাহাৰৰ ওপৰৰ পৰা আমি বৰ্তমান এতিয়া এই একদম ৱাটাৰফলটোৰ ওচৰত আছোঁ আৰু ইয়াৰ বিশেষ যদি কিবা এতিয়া আছে সঠিককৈ মই ক'ব নোৱাৰিম এই ওচৰতে এটা শিৱৰ মন্দিৰ এটা আছে তাত ধুনীয়াকৈ অংকন কৰা আছে আৰু এটা আপোনাক এটা ইণ্টাৰেষ্টিং এটা আপোনালোকৰ কথা এটা মই কৈ থওঁ মানে ইয়াত অকণমান আগলৈ আপোনাক দেখাই দিম ইয়াত এটা শিৱৰ আপোনাৰ মূৰ্তি আছে এই শিৱ মূৰ্তিটো ইয়াত নিজে ওলোৱা মানে মানুহৰ মুখে মুখে এতিয়া শুনিছোঁ মানে কথাটো আপোনাৰ এই যিটো শিৱৰ কাৰণে আপোনাৰ ইয়াত হেৰি আছে মূৰ্তি আছে এই মূৰ্তিটো তেওঁ মানে বস্তুটো নিজে ওলোৱা ইয়াত কোনো মানে আপোনাৰ কৃত্ৰিমভাৱে হেৰি কৰা নহয় মানে মানুহৰ মানে ইয়াত কোনো হেৰি কৰা নহয় ইয়াত কৃত্ৰিমভাৱে কৰা নহয় মানে এইটো একেবাৰে দিন খহি নিজে ওলোৱা এইটো আৰু এই কথাটো মানে মুখে মুখে প্ৰচলিত মানে কথাষাৰ শুনি পিনি কৈছোঁ কথাষাৰ কাৰণে কিমানটো সত্য আমি সঠিককৈ ক'ব পৰা নাই কিন্তু যাম আমি মুখে মুখে ওচৰৰ মানুহৰ পৰা আমি শুনিছোঁ যে এই শিলটো তাত চিত্ৰ এটা অংকন আছে মানে সেই অংকনটো খালি জাষ্ট এতিয়া আৰু মানে তাত ধুনীয়া লাগিবলৈ মানে এটা সৌন্দৰ্য দিবলৈ তাৰ অংকন তাৰে অকণমান কালাৰ কৰি দিয়া হৈছে আপোনালোকক মই দেখাম অকণমান পাছত মই আপোনাক দেখাই আছোঁ তালৈ চক ইয়াৰ পৰিৱেশ চক কি ধুনীয়া এটা বহুত ঠাণ্ডা পৰিৱেশ ইমান মানে ৰ'দ দি আছে যদিও মানে ইয়াত আহি কিবা এটা ঠাণ্ডা এটা অনুভৱ হৈছে ৰাস্তাত দেখিছে সৰুকৈ ৰাস্তাত দেখিছে ন ইয়াৰ যদি ওপৰলৈ যদি আমি যদি যাওঁ কাৰণ এই ৰাস্তাত দেখিছে ন যদি ওপৰলৈ যদি যাওঁ ইয়াত মানে এটা হনুমান মন্দিৰ এটা আছে সৰুকৈ আৰু তালৈ যাবলৈ চেষ্টা কৰিম বৰ্তমান অকণমান আগলৈ যাওঁ আৰু
চাব পাৰিছে চব মানে কেনেকুৱা জেগাত আমি এতিয়া বৰ্তমান আমি আছোঁ। আপুনি নিজে এবাৰ ভাবিব পাৰিব। এই চব গোটেই পিনে তললৈ যদি চাওঁ গোটেই ৱাটাৰবোৰ তললৈ গৈ আছে। পানী কি ধুনীয়া পানী মানে এটা গোটেই মানে গুফা টাইপৰ এলেকাত আমি এতিয়া বৰ্তমান সোমাই আছোঁ। আৰু ইয়াত চব কি ধুনীয়া এটা পৰিৱেশ। তেতিয়া আমি গৈ আছোঁ ওপৰলৈ। ওপৰত মানে এটা হনুমান মন্দিৰ এটা আছে বুলি কৈছে আৰু ওপৰলৈ গৈ আছোঁ। আহক গাইছ, আপোনালোকক মই কথা এষাৰ কৈ দিওঁ। ইমান দূৰ ওপৰলৈ উঠি আহিলোঁ মানে ইয়াত মন্দিৰটো আছিলে। মন্দিৰটো কিন্তু মানুহ ইয়াত নহাৰ কাৰণে মানে ইমান ভাঙি যোৱা হৈ গৈছে। একদম ভাঙি গৈছে মানে ছাইডটো অকল ইয়াৰ বৰ্তমান ভগ্নাংশহে আছে। মন্দিৰটো মই সোমাই দেখাই দিছোঁ আপোনালোকক। সেইটো মন্দিৰটো তেতিয়াহ'লে আমি সেইফালেদি আমি উঠি আহিছিলোঁ। এতিয়া তলত এইফালেদি নামি যাব লাগিব। নামি যোৱাৰ ৰাস্তাও বেলেগ। জংঘলৰ মাজে মাজে আজি গৈ আছোঁ। কিবা এটা মানে ভাল লাগিছে, পৰিৱেশটো কিবা এটা ভাল লাগিছে। তো গাইজ, আজিৰ ভিডিঅ'টো ইমানেই আছিল। হৰধৰতি আপোনালোকক যিমানকণ পাৰোঁ দেখাইছোঁ, কাৰণ এতিয়া সময় নাই, অকণ সন্ধিয়া হৈ আহিছে। জেগাটুকুৰা ইমান মানে ভাল নহয়, মানে ভালেই কিন্তু মানে অকণমান ইয়াৰ জেগাটুকুৰা অকণমান ভয় লগা। মোৰ নিজে ভয় লাগিছে, কি ক'ম। তো আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকে চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো। আজিলৈ টাটা, বাই বাই।